নমস্কাৰ প্ৰিয়দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয়দৰ্শক এছ টি এছ চিৰ সংৰক্ষণ অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত সম্প্ৰদায়ৰ লোকসকলৰ সংৰক্ষণৰ ব্যৱস্থাত কৃমি লেয়াৰ লাগে নে নালাগে এক ডাঙৰ প্ৰশ্ন এই প্ৰশ্নই শিৰোনাম দখল কৰিছিল উচ্চতম ন্যায়ালয়ৰ এক ঐতিহাসিক ৰায়ৰ পিছত উচ্চতম ন্যায়ালয়ৰ এখন সাতজনীয়া সাংবিধানিক বিচাৰপীঠে আজি কিছুদিনৰ আগতে এটা মেজৰিটি জাজমেণ্ট দি ছিক্স ইছ টু ওৱান ৰায়ৰ যোগেদি এছ চি আৰু এছ টিৰ তালিকাত অন্তৰ্ভুক্ত সম্প্ৰদায়সকলৰ ছাব ক্লাছিফিকেশ্যন বা উপ শ্ৰেণী বিভাজনৰ অনুমতি প্ৰদান কৰিছিল আৰু এই যি ৰায় এই ৰায়টোত প্ৰতিজন অৰ্থাৎ সাতজন ন্যায়াধীশে পৃথকে পৃথকে ৰায়ৰ প্ৰতিলিপি লিখিছিলে আৰু তাৰে তিনি তিনি চাৰিজন তাতে চাৰিজন ন্যায়াধীশে কিন্তু ক্ৰিমিলেয়াৰ ব্যৱস্থাৰ পোষকতা কৰিছিলে অ' বি চিত ক্ৰিমিলেয়াৰ আছে এছ চি আৰু এছ টিত ক্ৰিমিলেয়াৰ নাই চাৰিজন ন্যায়াধীশে ক্ৰিমিলেয়াৰ ব্যৱস্থাৰ পোষকতা কৰিছিল স্পষ্টকৈ কৰি কৈছিল জাষ্টিছ গাবাই আৰু আন তিনিজন ন্যায়াধীশে তেওঁলোকে কৈছিল যদিহে এগৰাকী অনুসূচিত জাতি বা অনুসূচিত জনজাতিত অন্তৰ্ভুক্ত সম্প্ৰদায়ৰ ব্যক্তিয়ে নিজৰ জীৱনত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিক সংবিধান প্ৰদত্ত যি সুবিধা সেই সুবিধা গ্ৰহণ কৰি উচ্চ শিক্ষাৰ ক্ষেত্ৰত তথা চাকৰিৰ ক্ষেত্ৰত সেই সুবিধা গ্ৰহণ কৰি সমাজৰ মূল সুতিত সংস্থাপিত হ'ল বা অংশীদাৰিত্ব লাভ কৰিলে তেওঁৰ সতি সন্ততিয়ে পুনৰ এছ চি আৰু এছ টিৰ সুবিধা পাব লাগেনে এই প্ৰশ্ন উত্থাপন কৰা হৈছিল তেওঁলোকে অবজাৰভেশ্যন দিছিলে উদাহৰণো তেওঁলোকে এই সন্দৰ্ভত প্ৰদান কৰিছিল তেওঁলোকে কৈছিলে এছ চি আৰু এছ টিৰ সুযোগ ব্যৱহাৰ কৰি কোনোবা যদি আই এছ হৈছে বা আই পি এছ হৈছে তেওঁৰ সন্তান চহৰৰ আগশাৰীৰ এখন স্কুলত পঢ়িব তেওঁৰে সম্প্ৰদায়ৰ আন এক প্ৰতিনিধিয়ে যিজন গাঁৱত বাস কৰে তেওঁৰ নিজৰ জীৱনকালত বা তেওঁৰ পূৰ্বপুৰুষে নিজৰ জীৱনকালত কেতিয়াও এছ টি আৰু এছ চি হোৱাৰ সুযোগ ব্যৱহাৰ কৰিব পৰা নাই তেওঁৰ সন্তানে পঢ়িব এখন গাঁৱৰ মুফচলীয়া স্কুলত গতিকে গাঁৱৰ মৌফচলীয়া স্কুলত পঢ়া সেইজন সন্তানৰ কাৰণে সেইজন শিশুৰ কাৰণে এছ চি আৰু এছ টিৰ যি সুবিধা সেই সুবিধাৰ প্ৰয়োজনীয়তা কিন্তু চহৰত পঢ়াজনতকৈ বেছিকৈ আছে গতিকে এই উদাহৰণ দি এছ চি আৰু এছ এছ টিৰ সন্দৰ্ভত ক্ৰমিলিয়াৰ ব্যৱস্থা ৰূপায়ণৰ সপক্ষে থিয় দিছিলে উচ্চতম ন্যায়ালয়ৰ চাৰিগৰাকী ন্যায়াধীশে এতিয়া কেন্দ্ৰীয় চৰকাৰে সেই যি অবজাৰভেশ্যন উচ্চতম ন্যায়ালয়ে সেই নিৰ্দেশটোত দিছিলে সেই অবজাৰভেশ্যনৰ কেন্দ্ৰ কৰি উচ্চতম ন্যায়ালয়ৰ কি স্থিতি কংগ্ৰেছৰ কি স্থিতি সেই সন্দৰ্ভত কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ কংগ্ৰেছে ইতিমধ্যে কংগ্ৰেছৰ যিজন ৰাষ্ট্ৰীয় সভাপতি তেওঁক কৈছে ক্ৰিমিলিয়াৰ প্ৰসংগ এছ চিৰ ক্ষেত্ৰত এছ চি আৰু এছ চিৰ ক্ষেত্ৰত থাকিব নালাগে তেওঁ লগতে এক ডাঙৰ অভিযোগ উখাপন কৰিছে তেওঁ কৈছে কেন্দ্ৰৰ শাসনাধিষ্ঠ বিজেপি চৰকাৰখনে উচ্চতম ন্যায়ালয়ৰ এই অবজাৰ্ভেশ্যনৰ যি চাৰিজন জাজে এক অবজাৰভেশ্যন প্ৰদান কৰিলে এই মতামতৰ ডোভাই দি এছ চি আৰু এছ টিৰ সংৰক্ষণ ব্যৱস্থা সমূলাঞ্চে নিৰ্মূল কৰিব বিচাৰিছে কংগ্ৰেছে বিচাৰে অনাগত সময়তো যাতে এছ চি আৰু এছ টিৰ ক্ষেত্ৰত ক্ৰিমিলিয়াৰ ব্যৱস্থা ৰূপায়ণৰ সম্ভাৱনা সম্পূৰ্ণৰূপে নিৰ্মূল হয় সেই দিশত কেন্দ্ৰীয় চৰকাৰে এখন আইন প্ৰণয়ন যাতে কৰে সেই দাবী মল্লিকাৰ্জুন খাৰ্গেৰ তেওঁ লগতে কৈছে এছ চি আৰু এছ টিত সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিলে যাতে সমাজত অস্পৃশ্যতা আন আনটাচেবিলিটি নোহোৱা হয় ইয়াত অৰ্থনৈতিক স্থিতি কোনোবা এটা সম্প্ৰদায়ৰ অৰ্থনৈতিক স্থিতি কি সেই বিষয়টো নাহে মূলতঃ সমাজত যি হাজাৰ বছৰ ধৰি চলি আছে অস্পৃশ্যতা সেই অস্পৃশ্যতা নিৰ্মূল কৰিবলৈ এছ চি আৰু এছ টিৰ ব্যৱস্থা সংবিধানত অন্তৰ্ভুক্ত হৈছিলে ডক্টৰ ভীমৰাও আম্বেদকাৰে বাবা চাহেব ভীমৰাও আম্বেদকাৰে এই ব্যৱস্থাৰ সূচনা কৰিছিলে কিন্তু তেওঁ ক'ব বিচাৰিছে এই ব্যৱস্থাৰ সূচনা হোৱা সূচনা হোৱাৰ ছয়সত্তৰ বছৰৰ পিছতো কিন্তু চৌসত্তৰ বছৰৰ পিছতো কিন্তু পিছ পৰি থকা পিছ পৰি থকা লোকসকলে সমাজত পিছ পৰি থকা লোকসকলে কিন্তু উচ্চ পদস্থ যিবোৰ চাকৰি সেই চাকৰিবোৰত অংশীদাৰিত্ব লাভ কৰিব পৰা নাই গতিকে যিহেতু এতিয়াও অংশীদাৰিত্ব লাভ কৰিব পৰা নাই এছ চি আৰু এছ টিৰ ক্ষেত্ৰত অ' বি চি সদৃশ ক্ৰিমিলেয়াৰৰ তেওঁ বিৰুদ্ধাচৰণ কৰিছে বা এই দিশত অনাগত সময়টো যাতে ক্ৰিমিলেয়াৰ ব্যৱস্থা অন্তৰ্ভুক্ত নহয় আমাৰ আমাৰ গোটেই প্ৰক্ৰিয়াটোত প্ৰণালীটোত সেই দিশত কেন্দ্ৰীয় চৰকাৰক এখন আইন প্ৰণয়ন কৰাৰ দাবী উত্থাপন কৰিছে এতিয়া প্ৰশ্ন হয় কেন্দ্ৰীয় চৰকাৰৰ কি স্থিতি প্ৰথম কথা উচ্চতম ন্যায়ালয়ৰ সেই যি দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত যিখন সাতজনীয়া সাংবিধানিক বিচাৰপীঠ গঠন হৈছিলে তেওঁলোকে উপ শ্ৰেণী বিভাজনৰ অনুমতি প্ৰদান কৰিছে উপ শ্ৰেণীবিভাজন অৰ্থাৎ এছ চি বিশেষ মূলতঃ এছ চি সম্প্ৰদায়ত যদি কোনোবা এটা সম্প্ৰদায় এছ চি সম্প্ৰদায়ত অন্তৰ্ভুক্ত হোৱাৰ পিছতো সেই সম্প্ৰদায়টো পিছ পৰি আছে সেই সম্প্ৰদায়ৰ লোকসকলে এই সুযোগ ব্যৱহাৰ কৰিও আগবাঢ়িব পৰা নাই তেওঁলোকক অগ্ৰাধিকাৰ দিব লাগে এনে ব্যৱস্থা নথকা নহয় পূৰ্বতে এনে ব্যৱস্থা আছিলে ঊনৈছশ পয়সত্তৰ চনৰ পৰাই পাঞ্জাৱত বাল্মিকি আৰু মজহবী সম্প্ৰদায়ৰ লোকসকলক এছ চি তেওঁলোক এছ চিত অন্তৰ্ভুক্ত হোৱাৰ পিছতো সুবিধাখিনিসমূহ নোপোৱাৰ কাৰণে তেওঁলোকক পঁচিছ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল এছ চিৰ ভিতৰতে তেওঁলোকক পঁচিছ শতাংশ সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল অৰ্থাৎ কোট কোটা উইডিন কোটা যদি সংৰক্ষণৰ ব্যৱস্থাটোৰ কথা ক'বলৈ যোৱা যায় ভাৰতবৰ্ষত এছ চিসকলক উচ্চ শিক্ষাৰ ক্ষেত্ৰত আৰু চাকৰিৰ ক্ষেত্ৰত বাইছ দশমিক পাঁচ শতাংশ সংৰক্ষণ দিয়া হয় আৰু এছ টি এছ টি সকলৰ ক্ষেত্ৰত সাত দশমিক পাঁচ শতাংশ সংৰক্ষণ দিয়া হয় সমগ্ৰ দেশতে প্ৰায় এঘাৰশ সম্প্ৰদায় এছ চিৰ তালিকাত অন্তৰ্ভুক্ত আৰু প্ৰায় সাতশ সাতশৰ পৰা আঠশ সম্প্ৰদায় চিডুল ট্ৰাইবৰ তালিকাত অন্তৰ্ভুক্ত গতিকে এইসকল লোকক সেইধৰণে সংৰক্ষণ দিয়া হয় অ' বি চিৰ কাৰণে সাতাইছ শতাংশ সংৰক্ষণ ইন্দ্ৰ চাহানী যি জাজমেণ্ট ঊনৈছশ তিৰান্নব্বৈ চনৰ সেই জাজমেণ্টত সংৰক্ষণৰ ব্যৱস্থাত পঞ্চাছ শতাংশহে সংৰক্ষণ থাকিব পাৰিব তাৰ ওপৰলৈ যাব নোৱাৰিব এই নিৰ্দেশ দিয়া হৈছিলে গতিকে পঞ্চাছ শতাংশতকৈ সং অধিক সংৰক্ষণ কৰিব পৰা নাযায় অসাংবিধানিক বা উচ্চতম ন্যায়ালয়ৰ বিৰুদ্ধাচৰণ কৰা হ'ব বা পৰিপন্থী হ'ব কিন্তু দুহেজাৰ ওঠৰ চনত এক আইন প্ৰণয়ন কৰি দহ শতাংশ ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যনৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছিল আৰু এই দহ শতাংশ যি ইকনমিকেলি বেকৱাৰ্ড ছেকশ্যনৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে সকলোৰে কাৰণে তেওঁলোক সমাজৰ আগবঢ়া শ্ৰেণীৰ হওক বা পিছপৰা শ্ৰেণীৰ হওক সামাজিকভাৱে আগবঢ়াই হওক বা পিছপৰাই হওক তেওঁলোক যদি অৰ্থনৈতিকভাৱে পিছপৰা সকলো এই দহ শতাংশত অন্তৰ্ভুক্ত হৈ যায় আৰু যিহেতু সকলো সেই এই দহ শতাংশ অন্তৰ্ভুক্ত হৈ যায় আৰু যিহেতু ক্ৰিমিলেয়াৰ ব্যৱস্থাটো অ' বি চিত আছেই গতিকে এছ চি আৰু এছ টিত ক্ৰিমিলেয়াৰ ব্যৱস্থাৰ প্ৰয়োজনীয়তা নাহে বা প্ৰয়োজন নাই বুলি একাংশই ক'ব বিচাৰিছে কাৰণ দহ শতাংশ অৰ্থনৈতিক অনগ্ৰসৰতাৰ ভিত্তিত দহ শতাংশৰ সংৰক্ষণৰ ব্যৱস্থা দুহেজাৰ ওঠৰ চনৰ পৰাই আছেই এতিয়া কেন্দ্ৰীয় চৰকাৰৰ স্থিতি কি কেন্দ্ৰীয় চৰকাৰে যোৱা শুক্ৰবাৰে এখন কেবিনেট বৈঠক অনুষ্ঠিত কৰিছিল এই কেবিনেট বৈঠকত বিশদভাৱে সমগ্ৰ বিষয়টো আলোচনা হৈছে আলোচনা হোৱাৰ পিছত একাধিক কেন্দ্ৰীয় মন্ত্ৰীয়ে স্পষ্ট কৰিছে অনুসূচিত জাতি আৰু জনজাতিৰ মাজত ক্ৰিমি লেয়াৰৰ ব্যৱস্থা নাথাকিব আৰু ক্ৰিমিলেয়াৰ ব্যৱস্থা যাতে ভৱিষ্যতেও ৰূপায়ণ নহয় তাৰ কাৰণে তেওঁলোকে অনাগত সময়ত লেজিচলেশ্যন বা এখন আইন প্ৰণয়ন কৰেনে নকৰে সেই পিছৰ কথা কিন্তু এই মুহূৰ্তত কেন্দ্ৰীয় চৰকাৰেও কিন্তু অনুসূচিত জাতি আৰু জনজাতিৰ ক্ষেত্ৰত ক্ৰিমিলিয়াৰৰ ব্যৱস্থা প্ৰৱৰ্তন কৰাটো বিচৰা নাই স্পষ্ট কৰি দিছে বাবা চাহেব ভিমৰাও আম্বেদকাৰে সেই সময়তো ক্ৰিমিলিয়াৰ এছ চি আৰু এছ টিৰ মাজত বিচৰা নাছিলে সেই সময়ত অ' বি চিৰ বিষয়টো উত্থাপনেই হোৱা নাছিলে অৰ্থাৎ সংৰক্ষণৰ গোটেই বিষয়টোত তেওঁ ক্ৰিমিলেয়াৰ বা অৰ্থনৈতিকভাৱে আগবঢ়া লোকসকলৰ শ্ৰেণীবিভাজন যিহেতু বিচৰা নাছিলে আম্বেদকাৰৰ সেই ব্যৱস্থাটোৱে বাহাল ৰখাৰ পোষকতা শাসকীয় বিজেপি দলটোৱে কৰিছে অৰ্থাৎ অতি সম্প্ৰতি উচ্চতম ন্যায়ালয়ে যদিও ক্ৰিমিলেয়াৰৰ খণ্ড বিপক্ষে বা ক্ৰিমিলেয়াৰ ক্ৰিমিলেয়াৰৰ বিষয় ব্যৱস্থা ৰূপায়ণ কৰাৰ সপক্ষে মত পোষণ কৰিছে কিন্তু কেন্দ্ৰীয় চৰকাৰে তেনেধৰণৰ ব্যৱস্থা বিচৰা নাই প্ৰধান বিৰোধী দল কংগ্ৰেছেও তেনেধৰণৰ ব্যৱস্থা বিচৰা নাই কিন্তু আন দলসমূহে উদাহৰণস্বৰূপে মায়াৱতী বি এছ পিৰ মায়াৱতীয়ে কিন্তু তেনেধৰণৰ ব্যৱস্থাৰ পোষকতা কৰিছে যিসকলে অৰ্থনৈতিকভাৱে এক স্থিতিত উপস্থিত হ'ল বা সামাজিকভাৱে এক স্থিতিত উপস্থিত হ'ল এছ চি আৰু এছ টিৰ সুবিধা ব্যৱহাৰ কৰি তেওঁলোকে এই সুবিধা পাব নালাগে এছ চি সকল হৈছে সেইসকল লোক যিসকল লোকে হাজাৰ হাজাৰ বছৰ ধৰি হিন্দু ধৰ্মত যি বৰ্ণ বৈষম্য সেই বৰ্ণ বৈষম্যৰ বলি হৈ থকা সেইসকল লোক অৰ্থাৎ খৰ্গেই কোৱাৰ দৰে অস্পৃশ্যতাৰ বলি হৈ থকা যিসকল লোক তেওঁলোকক সমাজৰ মূল সুঁতিলৈ আনিবলৈ এছ চি আৰু যিসকল লোক সমাজত বিক্ষিপ্ত ৰূপত জীৱন যাপন কৰি আছে যি সমাজৰ মূল খুঁটিৰ পৰা আঁতৰত থাকি নিজৰ এক স্বকীয় জীৱনশৈলীৰে জীৱন পৰিচালিত কৰি আছে তেওঁলোকক সমাজৰ মূল সুঁতিলৈ আনিবলৈ এছ টিৰ ব্যৱস্থা আৰু সংবিধানৰ বহুকেইটা দফাৰ যোগেদি এছ চি এছ টি সকলক এছ চি আৰু এছ টিসকলক কেৱল কেৱল উচ্চ শিক্ষা আৰু চাকৰিতে সংৰক্ষণৰ ব্যৱস্থা প্ৰদান কৰা হোৱা নাই তেওঁলোকক বিধানসভা আৰু লোকসভাতো সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে লোকসভাৰ বহুকেইটা সমষ্টি আৰু ৰাজ্যসমূহৰ বিধানসভাৰ বহুকেইটা সমষ্টি আৰু এছ টি আৰু এছ টিসকলৰ কাৰণে সংৰক্ষিত আৰু ভাৰতৰ ৰাষ্ট্ৰপতিক বিশেষ ক্ষমতা প্ৰদান কৰা হৈছে অনুচ্ছেদ তিনিশ একচল্লিছৰ যোগেদি আৰু সেই ক্ষমতাৰ যোগেদি ৰাষ্ট্ৰপতিয়ে অনুসূচিত জাতি আৰু জনজাতিৰ তালিকাত সম্প্ৰদায়ৰ নতুন নতুন সম্প্ৰদায় অন্তৰ্ভুক্ত কৰিব পাৰে কিন্তু সম্প্ৰদায়ক অন্তৰ্ভুক্ত কৰাৰ পূৰ্বেই এখন আইন প্ৰণয়ন কৰি সেই সম্প্ৰদায়কেইটাক অন্তৰ্ভুক্তিৰ কাৰণে বৈধতা প্ৰণয়ন কৰিব লাগিব লোকসভাৰ মজিয়াত শাসক দলটোৱে এই যি জাজমেণ্ট জাজমেণ্টৰ কথা সন্দৰ্ভত আমি বিগত সময়ত বিশদভাৱে আলোচনা কৰিছিলোঁ এই জাজমেণ্টত এগ এগৰাকীয়ে ডিচেণ্টিং নতু দিছে তেওঁ কিন্তু তেওঁ কিন্তু এছ চি আৰু এছ চিত ছাব ক্লাছিফিকেশ্যন বিচৰা নাই তেওঁ ক'ব বিচাৰিছে জাষ্টিছ বেলাত্ৰিবেদীয়ে মিছেছ বেলা ত্ৰিবেদীয়ে ক'ব বিচাৰিছে এনেধৰণৰ ব্যৱস্থাৰ যোগেদি কিন্তু নতুন এক ৰাজনীতিৰ সূচনা হ'ব নতুনে নতুন এক ৰাজনীতিৰ সূচনা হ'ব আৰু সংবিধানৰ যি বেচিক এচেন্স সেই এচেঞ্চৰ বিৰুদ্ধা চৰণ কৰা হ'ব গোটেই বিষয়টো কেনেদৰে আহিছিলে সংবিধানৰ লোকসভাৰ মজিলৈ এই সন্দৰ্ভত আমি ইতিমধ্যে বিশ্লেষণ আগবঢ়াইছোঁ পাঞ্জাৱত এনে পাঞ্জাৱত এনে ব্যৱস্থা আছিলে অন্ধ্ৰপ্ৰদেশত এনে ব্যৱস্থা আছিলে এনে ব্যৱস্থাৰ বিৰুদ্ধাচৰণ কৰি প্ৰথমতে বিশেষ ব্যক্তি প্ৰথমতে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল পাঞ্জাৱ উচ্চ ন্যায়ালয় পাঞ্জাৱ উচ্চ ন্যায়ালয়ে চাব ক্লাছিফিকেশ্যনৰ বিৰুদ্ধাচৰণ কৰি বিৰুদ্ধাচৰণ কৰি ৰায় প্ৰদান কৰিছিল আৰু উচ্চতম ন্যায়ালয়েও দুহেজাৰ ন চনত ছাব ক্লাছিফিকেশ্যনৰ বিৰুদ্ধাচৰণকৈ ৰায় প্ৰদান কৰিছিল শ্লাব ক্লাছিফিকেশ্যন অনুমতি প্ৰদান কৰি কিছুদিনৰ আগতে উচ্চতম ন্যায়ালয়ে ঐতিহাসিক ৰায় প্ৰদান কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে কেনেকৈ শ্লাব ক্লাছিফিকেশ্যন কৰে প্ৰথমতে ক্ৰিমিলেয়াৰ অৰ্থাৎ ক্ৰিমিলেয়াৰৰ ভিত্তিত ছাব ক্লাছিফিকেশ্যন নহয় স্পষ্ট কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু একেখন মঞ্চতে বা একেটা পক্ষতে স্থিতি বা অৱস্থান গ্ৰহণ কৰা পৰিলক্ষিত হৈছে কংগ্ৰেছো গতিকে এছ চি আৰু এছ টিত অতি সম্প্ৰতি ক্ৰিমিলিয়াৰ নাথাকে কোনোবাই যদি অৰ্থনৈতিকভাৱে আগবাঢ়িছে এছ চি আৰ এছ টিৰ সুবিধা ব্যৱহাৰ কৰি সেই অৰ্থনৈতিকভাৱে আগবঢ়াৰ বিষয়টো কেন্দ্ৰ কৰি চাব ক্লাছিফিকেশ্যন উপ শ্ৰেণী বিভাজন নহয় প্ৰথম কথা অন্যান্য ইম্পেৰিকেল ডেটা ব্যৱহাৰ কৰি উচ্চতম ন্যায়ালয়ে শ্ৰেণী উপ শ্ৰেণী বিভাজনৰ কথা কৈছে হিষ্টৰিকেল আৰু ইম্পেৰিকেল ডেটা ব্যৱহাৰ কৰি অনাগত সময়ত কেন্দ্ৰীয় চৰকাৰে কেনেকৈ ছাব ক্লাছিফিকেশ্যন কৰে সেয়া লক্ষণীয় হ'ব ৰেচনেলাইজেশ্যন কৰিবলৈ কোৱা হৈছে সমগ্ৰ ৰিজাৰ্ভেশ্যন ব্যৱস্থাটোক সেইধৰণেই গতিকে আমি পত এতিয়া গম পালোঁ যে ছাব ক্লাছ ক্ৰিমিলেয়াৰ এছ চি আৰ এছ টিত নাথাকে অ' বি চিত আছে এছ চি আৰ এছ টিত নাথাকে কেন্দ্ৰীয় চৰকাৰো বিচৰা নাই কংগ্ৰেছেও বিচৰা নাই গতিকে যিহেতু বিগত দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনত দেখা গ'ল কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছিলে নিৰ্বাচনী প্ৰচাৰ সভাসমূহত বিজেপিয়ে সংৰক্ষণ ব্যৱস্থাটো আঁতৰাব বিচাৰিছে সংৰক্ষণ ব্যৱস্থাটো বিজেপিয়ে আঁতৰাব বিচাৰিছে বুলি কৈ কংগ্ৰেছে কিন্তু ভোট সংগ্ৰহ কৰিবলৈ সক্ষম হৈছিল বহুকেইখন আসন কংগ্ৰেছে জয়ী হৈছিল দুহেজাৰ ঊনৈছ চনতকৈ দুহেজাৰ ঊনৈছ চনতকৈ বেছি আসন কংগ্ৰেছে লাভ কৰিবলৈ সক্ষম হৈছিল প্ৰায় এশ শতাংশই আসন কংগ্ৰেছে অতিৰিক্তভাৱে পাবলৈ সক্ষম হৈছিলে আৰু ইয়াৰ মূল কাৰণ বহুতে ক'ব খোজে সংৰক্ষণক লৈ তেওঁলোকে যি এক নেৰেটিভৰ সৃষ্টি কৰিলে এক বাৰ্তা যি সমাজলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিলে এই বাৰ্তাৰ যোগেদি কংগ্ৰেছ লাভাম্বিত হ'ল ৰাজনৈতিকভাৱে নিৰ্বাচনী ৰণৰ ক্ষেত্ৰত কংগ্ৰেছ লাভান্বিত হ'ল বুলি বহুজনে ক'ব খোজে এইবাৰ পুনৰ কংগ্ৰেছে এক গুৰুতৰ অভিযোগ উখাপন কৰিছে সেয়া হৈছে বিজেপিয়ে বিজেপিয়ে উচ্চতম ন্যায়ালয়ৰ অবজাৰভেশ্যনৰ গইনালৈ এছ চি আৰু এছ টি সংৰক্ষণ বন্ধ কৰিব বিচাৰিছে এতিয়া বিজেপিয়ে বিচাৰিছে নে নাই বিচৰা সেয়া সময়ত গম পোৱা যাব বিজেপিয়ে কৈছে তেওঁলোকে বিচৰা নাই কাৰণ কংগ্ৰেছে বিজেপিয়ে বিচাৰিছে বুলি সেইকাৰণেই ক'ব বিচাৰিছে কাৰণ কংগ্ৰেছে যিধৰণে বিচাৰিছে বা দাবী কৰিছে এখন লেজিশ্লেশনৰ যি লেজিশ্লেষনৰ যুগ যোগেদি ক্ৰিমিলেয়াৰ বন্ধ হ'ব সেই লেজিশ্লেশ্যন কিন্তু লেজিশ্লেশনৰ কথা কিন্তু বিজেপিয়ে তেনেধৰণৰ আইনৰ কথা বিজেপিয়ে কোৱা নাই প্ৰিয় দৰ্শক সংৰক্ষণৰ ব্যৱস্থাটো পুৰণি সংবিধান প্ৰণয়নৰ সময়তে সংৰক্ষণৰ ব্যৱস্থাটো কৰা হৈছিলে সংৰক্ষণৰ ব্যৱস্থাটো বিশ্লেষণ কৰিবলৈ আমি সংবিধানৰ কেইটামান বিশেষ অনুচ্ছেদৰ কথা ক'ব লাগিব সংবিধানৰ অনুচ্ছেদ চৈধ্যই সমাজত সমতা স্থাপন নিশ্চিত কৰে সমাজৰ অনুচ্ছেদ পোন্ধৰ সমাজত যাতে ধৰ্ম জাতি বৰ্ণ ভাষা আৰু জন্মস্থানৰ ভিত্তিত কোনো ধৰণৰ বৈষম্য নহয় সেয়া নিশ্চিত কৰে আৰু সমাজ অনুচ্ছেদ ষোল্লই চৰকাৰী চাকৰিত যাতে কোনো ব্যক্তি জাতি ধৰ্ম বৰ্ণ ভাষা বা জন্মস্থানৰ ভিত্তিত বৈ বৈষম্যৰ বলি নহয় সেই কথা নিশ্চিত কৰে কিন্তু অনুচ্ছেদ পোন্ধৰ আৰু অনুচ্ছেদ ষোল্লৰ সংশোধনী ঘটাই কিছু বিশেষ পিছপৰা শ্ৰেণীৰ লোকক বিশেষ সুবিধা প্ৰদান কৰি মূল সুঁতিত তেওঁলোক যাতে সংস্থাপিত হ'ব পাৰে সেয়া সুনিশ্চিত কৰাৰ ব্যৱস্থাৰ পোষকতা কৰা হ'ল গতিকে সেই ব্যৱস্থাৰ পোষকতা কৰা হ'ল আৰু সেই ব্যৱস্থাৰ যোগেদিয়ে আমাৰ সমাজত সংৰক্ষণৰ ব্যৱস্থাৰ পথ প্ৰশস্ত হ'ল উচ্চতম ন্যায়ালয়ে লগতে কৈছে এই যি এছিট অন্তৰ্ভুক্ত সম্প্ৰদায়সমূহ তেওঁলোক হোমজেনাছ হোম'জেনাছ নহয় সকলোৰে বৈশিষ্ট্য একে সকলোৰে সুযোগ পোৱাৰ যি এক পৰ্যায় সেই পৰ্যায় সমান নহয় সেইসকলৰ মাজতো এছামে বেছিকৈ সুযোগ পাইছে এছামেই কমকৈ সুযোগ পাইছে গতিকে ৰেচনেলাইজ কৰিবলৈ কমকৈ সুযোগ পোৱাখিনিক অগ্ৰাধিকাৰ দিয়াটো উচ্চতম ন্যায়ালয়ে বিচাৰিছে আৰু যিহেতু কেন্দ্ৰীয় চৰকাৰে ক্ৰিমিলিয়াৰ বিচৰা নাই গতিকে কেনেদৰে ক্ৰিমিলিয়াৰ কেনেদৰে কেন্দ্ৰীয় চৰকাৰে গোটেই প্ৰক্ৰিয়াটো ৰেচনেলাইজ কৰে সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ বিগত সময়ত আমি যেতিয়া এই বিষয়টো বিশ্লেষণ কৰিছিলোঁ আপোনালোকৰ বহুলোক আমাৰ সৈতে সংযুক্ত হৈছিল মন্তব্য প্ৰকাশ কৰিছিলে এইবাৰো সেইকাৰণেই এই বাতৰিটোৰ সন্দৰ্ভত যিসমূহ ডেভলপমেণ্ট আছিল সেইসমূহ ডেভলপমেণ্ট আপোনালোকক জনালোঁ বিশ্লেষণ কৰাৰ এক প্ৰয়াস কৰিলোঁ আপোনালোকৰ মন্তব্য কি কিভাৱে আপোনালোকে ক্ৰিমিলিয়াৰ এছ চি এছ চিত থাকিব লাগে নে নালাগে সংৰক্ষণৰ ব্যৱস্থাটো আমাৰ ভাৰতবৰ্ষত আৰম্ভ কৰা হৈছিলে এছাম পিছপৰা শ্ৰেণীৰ লোকক সমাজত সংস্থাপিত কৰিবলৈ মূল সুঁতিত সংস্থাপিত কৰিবলৈ আগবঢ়া লোকসকলৰ সৈতে যাতে তেওঁলোকে সমানে ফেৰ মাৰিব পাৰে সেয়া নিশ্চিত কৰিবলৈ কালক্ৰমত কিন্তু ই ৰাজনীতিলৈ ৰূপান্তৰ হ'ল সংবিধান প্ৰণয়নৰ সময়ত মাত্ৰ এছ চি আৰু এছ টিৰ সংৰক্ষণৰ ব্যৱস্থা আছিলে কিন্তু তাৰপিছত নব্বৈ দশকত অ' বি চিসকলৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা আৰম্ভ হ'ল অ' বি চিৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা আৰম্ভ কৰিব বিচাৰিছিলে প্ৰাইম মিনিষ্টাৰ দেশাই ঊনৈছশ সাতসত্তৰ চনৰ পৰা ঊনৈছশ ঊনআশী চনলৈ তেওঁ দেশৰ প্ৰধানমন্ত্ৰী আছিল তেওঁ তেতিয়া দেশৰ প্ৰধানমন্ত্ৰী আছিলে মণ্ডল কমিশ্যন আপোনালোকে জানেই মণ্ডল অ' পি অ' বি মণ্ডলৰ নেতৃত্বত এখন কমিছ কমিটি গঠন কৰা হৈছিলে দেশাই গঠন কৰিছিল সেই কমিটিখনক কোৱা হৈছিল কেনেকৈ এছ চি আৰু এছ টিত অন্তৰ্ভুক্ত নোহোৱা লোকসকল যিসকল সমাজৰ পিছপৰা শ্ৰেণীত অন্তৰ্ভুক্ত কিন্তু এছ চি আৰু এছ চিৰ তালিকাত তেওঁলোক অন্তৰ্ভুক্ত হোৱা নাই কিন্তু সমাজত সামাজিকভাৱে তেওঁলোক পিছপৰা তেওঁলোকক কেনেকৈ সংৰক্ষণ দিব পাৰি তাৰ পৰামৰ্শ দিবলৈ মণ্ডল কমিশ্যন গঠন কৰা হৈছিল মণ্ডল কমিশনে আশী দশকতে নিজৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন দাখিল কৰিছিল কিন্তু তাৰপিছত ইন্দিৰা গান্ধীৰ চৰকাৰ আহিলে ৰাজীৱ গান্ধীৰ চৰকাৰ আহিলে মণ্ডল কমিশ্যন ৰূপায়ণ নহ'ল যেতিয়া ঊনানব্বৈ চনৰ পিছত ভি পি সিঙৰ চৰকাৰ আহিলে কিছুদিনৰ কাৰণে ভি পি সিঙৰ চৰকাৰখনে মণ্ডল কমিশ্যন ৰূপায়ণ কৰিলে মণ্ডল কমিশনৰ ৰূপায়ণৰ বিৰুদ্ধাচৰণ কৰি এক বৃহৎ আন্দোলন সমগ্ৰ ভাৰতবৰ্ষত বৃহৎ আন্দোলন সমগ্ৰ ভাৰতবৰ্ষত বিশেষকৈ ছাত্ৰসমূহে ছাত্ৰ সমাজে কৰা দেখা গৈছিলে দিল্লী বিশ্ববিদ্যালয় ছাত্ৰ সংঘৰ এজন সেই সময়ৰ প্ৰেছিডেণ্টজনে মণ্ডল কমিশনৰ বিৰুদ্ধাচৰণ কৰি আত্মদাহ দিছিলে নিজক জ্বলাই দিছিলে জ্বলাই দিয়াৰ পিছত তেওঁৰ মৃত্যু হৈছিলে বিৰুদ্ধাচৰণ তেওঁ মণ্ডল কমিশনৰ বিৰুদ্ধাচৰণ কৰিছিলে তাৰপিছত উচ্চতম ন্যায়ালয়ে ইন্দ্ৰ চাহানীৰ জাজমেণ্টৰ যোগেদি মণ্ডল কমিশ্যনৰ যি পৰামৰ্শৰ ৰূপায়ণ কৰাৰ যি পদক্ষেপ সদায় সেই পদক্ষেপক বৈধতা বৈধতা প্ৰদান কৰিলে আৰু তাৰ পিছৰ পৰাই আমাৰ সমাজ ব্যৱস্থাত আমাৰ সমগ্ৰ তন্ত্ৰটোত অ' বি চিক সাতাইছ পাৰ্চেণ্ট সংৰক্ষণ দিয়াৰ ব্যৱস্থাটো ৰূপায়ণ হ'ল আৰু অ' বি চি তালিকাত বহু সম্প্ৰদায়ৰ লোক বহু জাতিৰ লোক অন্তৰ্ভুক্ত হ'ল আৰু অ'পেন কেটেগৰীত পঞ্চাছ শতাংশহে আসন থাকি গ'ল কিন্তু তেতিয়াও অৰ্থনৈতিক স্থিতিৰ ভিত্তিত সংৰক্ষণৰ ব্যৱস্থা ৰূপায়ণ কৰা হোৱা নাছিল টিল টু থাউজেণ্ড এইটিন টো দুহেজাৰ ওঠৰ চনত এক লেজিশ্লেশনৰ যোগেদি কেন্দ্ৰীয় চৰকাৰে সেই ব্যৱস্থা প্ৰণয়ন কৰিলে গতিকে এয়া হৈছে সংৰক্ষণৰ ব্যৱস্থা বিভিন্ন সময়ত এই ব্যৱস্থাই শিৰোনাম দখল কৰে যদি এই যি অনুচ্ছেদ ষোল্ল আৰু অনুচ্ছেদ পোন্ধৰত সংশোধনী গঠাই দফা চাৰিৰ সংয সংযোজন কৰা হ'ল এই দফা চাৰিৰ সংযোজন কৰা হ'ল যি তত্ত্ব ইণ্টেলিজিবল ডিফাৰেঞ্চিয়াৰ যি তত্ব সেই তত্ত্বৰ ভিত্তিত কৰা হ'ল পিছপৰা শ্ৰেণীৰ লোকসকলক আগবঢ়াই আনিবলৈ যাতে সমাজত সমতা স্থাপন হয় ইকুৱেলিটি স্থাপন হয় তাৰ কাৰণে তেওঁলোকক আগবঢ়া শ্ৰেণীতকৈ অতিৰিক্ত সুযোগ প্ৰদান কৰাৰ প্ৰয়োজনীয়তা যি এক প্ৰয়োজনীয়তা সেই তত্বকে ডিফ ইণ্টেলিজিবল ডিফাৰেঞ্চিয়া বুলি মূলত থুল মূলকৈ ক'ব পৰা যায় গতিকে সেইধৰণে সমগ্ৰ বিষয়বোৰ আগবাঢ়িল আৰু আমি গোটেই বিষয়টোৱে পুনৰ শিৰোনাম দখল কৰাৰ কাৰণে এই বিশ্লেষণৰ অৱকাশ পালোঁ পুনৰ কৈছোঁ আপোনালোকে কি ভাবে এছ চি এছ টি সকল যিসকলৰ যিসকল এছ চি এছ টিত অন্তৰ্ভুক্ত যিসকল লোকে সেই সুযোগ ব্যৱসায় সংবিধান প্ৰদত্তই সেই সুযোগ ব্যৱহাৰ কৰি সমাজক আগস্থা সমাজৰ আগস্থানত ইতিমধ্যে সংস্থাপিত হ'ল তেওঁলোকৰ সতি সন্তিয়ে ৰিজাৰ্ভেশ্যন পাব লাগে নে নেলাগে আৰু তেওঁলোকৰ সতি সন্ততিয়ে ৰিজাৰ্ভেশ্যন পোৱাৰ কাৰণে যিসকল লোক সঁচাকৈ পিছ পৰি আছে বা যিসকল লোকে এই সংবিধান প্ৰদত্ত এই সুবিধা ব্যৱহাৰ কৰিব পৰা নাই তেওঁলোক বঞ্চিত হৈ আছে নেকি বা অৰ্থনৈতিকভাৱে পিছপৰা শ্ৰেণীৰ একাংশ লোক সামাজিকভাৱে আগবঢ়া হ'লেও তেওঁলোক অৰ্থনৈতিকভাৱে পিছ পৰি থকাৰ কাৰণে বৈষম্যৰ বলি হৈ আছে নেকি তেওঁলোক অৰ্থনৈতিকভাৱে পিছ কৰাৰ কাৰণে সুযোগ নাপায় সুযোগ নোপোৱাৰ কাৰণে তেওঁলোক আগবাঢ়ি যাব পৰা নাই নেকি কেনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক আপোনালোকৰ পৰা উত্তৰ বিচাৰিম সংযুক্ত হওক আমাৰ সৈতে মন্তব্য কৰক এই বিশ্লেষণ কেনে পালে জনাওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য কৰিব পাৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি এই মুহূৰ্তত এৰি সুপ্ৰিয় দৰ্শক দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ